তোমালোকৰ দৰে মাকবিলাকৰ কাৰণে বহুত ছোৱালীৰ জীৱন ধ্বংস হৈ যায়। কাৰণ মাকবিলাকে জীয়েকবিলাকক উৎসাহ দিয়ে, যেনেকৈ তুমি দিছিলা। ৰাতি আহি গলো, দিনত সময় নাপাওঁ যে। ৰাতি আহিলা? আৰা তুমি নিশাচৰ প্ৰাণী নেকি হে? নহয় মানে, চব কাম মই ৰাতি ৰাতিয়ে কৰোঁ। ৰাতি পঢ়োঁ, ৰাতি ফুৰোঁ, ৰাতি উজাগৰেই থাকোঁ। আৰা তুমি চোৰ নেকি হে? আচল ক্ৰিমিনেল কোন? আচল ক্ৰিমিনেল কেলে? কাকতি ল'ৰা মোন আকৌ। মোন মোনটো নাইয়ে, সি কি কৰিব? এ ৰ'ব, আপোনাৰ বৰ ভূটা মগজ দেই। এই মোনে ল'ৰাটো কেলেই লগ লগাই দিছিল? তাৰ লগত কিবা পেক আছে। তাৰ মটৰ চাইকেলত উঠাই লৈ গুচি গ'ল, তাৰপিছত মোনে গাঁৱলৈ পলুৱাই লৈ গুচি গ'ল, ধৰিবগৈ নোৱাৰিলে। এই কি কথা ক'বলৈ আহিছে হে? এইবোৰ ফচহু কথাত মই ভাগ লোৱাত নাই। মই আহিছোঁ। ফচহু কথা? এই বুজিছে কলিতা বুলি, মোৰ কথাত ভেলু আছে নাই আপুনিয়ে কওকচোন। কথাটো নহয় নহয়, মই অফিচাৰৰ লগত কথাটো পাতিম, ইনভেষ্টিগেশ্যন কৰিব লাগিব। বাদ দিয়ক সেই ইনভেষ্টিগেশ্যন, কাকতিক জেৰা কৰিলেই মুখৰ পৰা চব বটিয়াই দিব, বুজিছেনে নাই? দুই এচাত টিকাত লগাই দিব, আৰু সেই গিচাতে যদি দিব নোৱাৰে তেতিয়াহ'লে কিহৰ কলিতা পুলিচে? পুলিচৰ মেজাজি দেখুৱাই দিয়ক। আৰু যদি কেনেবাকৈ উলিয়াই দিব পাৰে আপোনাৰ প্ৰমোচন হ'ব নাই? হে তেৰি, কিয় নহ'ব? চিধাই হাবিলদাৰ হৈ যাম। মা কচোন, আপুনি বিৰাট ভাল বুদ্ধি দিলাক দক, থেংক ইউ। কেনে মজা! এই ছোৱালী ওলাই নোলাই মোৰ কি দৰকাৰ পৰিছে? কাকতিয়ে সেকা পালেই হ'ল, তেতিয়াহে মোৰ আত্মাই তৃপ্তি পাব। নাই নাই, এইবিলাক চিন্তা কৰি একো লাভ নাই। ক'ৰবাত পুৰণি টকা চকা পুৰি আছে নেকি, মই তাকেহে চাওঁ। হেৰি কাকতি, মই কি কৰোঁ কওকচোন? এনেকে থাকিলে মই বলিয়া হৈ যাম। অধৈৰ্য নহ'ব, আপুনি অধৈৰ্য হলে চুটিয়ানীৰ কি অৱস্থা হ'ব ভাবি চাওকচোন। তেওঁৰ কথা নক'ব, তেওঁৰ কথা শুনিলেতো মোৰ প্ৰচণ্ড খং উঠি যায় আৰু সন্মুখত পালে মোৰ হাত উঠি যাব। শান্ত হওক প্লিজ, অকণমান শান্ত হওক। কেনেকৈ শান্ত হ'ম? বাপেকটো হৈ মই এনেকে হাত সাপতি বহি থাকিব লগা হৈছে, কম লাজৰ কথা নে? এতিয়া আমি এনেকৈ বহি নাথাকি অন্য উপায়ো নাই নহয়। ইমান ডাঙৰ এই গুৱাহাটীখনত হেৰুৱা মানুহ বিচাৰি পাবলৈ অলপ সময় লাগেই, আৰু পুলিচেতো চেষ্টা কৰিয়ে আছে। বহুতে কৈছে পুলিচে হেনো একো কৰিব নোৱাৰে, এনেই তদন্ত কৰি আছো আছো বুলি কৈ থাকে। অৱশ্যে হয়ও, মোৰ নিচিনা এজন সাধাৰণ মানুহৰ ছোৱালী হেৰালে কাৰ কি লোকচান হ'ব? অৱশ্যে আপুনি কোৱাটো হয়, টিভিয়ে বাতৰি কাকতে ফালি নাথাকিলে কোনো ৰিয়েকশ্যনেই পোৱা নাযায়। এজনী ছোৱালী নিৰুদ্দেশ হৈছে, পুলিচ নিৰ্বিকাৰ, চৰকাৰ নিৰ্বিকাৰ, প্ৰশাসন নিৰ্বিকাৰ, এইধৰণে চিঞৰ বাখৰ কৰিলেহে উঠপ থপ লাগে। আমাৰ কথাটো টিভিত দিব পাৰে নেকি বাৰু? চাওঁচোন আৰু অকণমান সময় চাওঁ। মানে কি, টিভিয়ে চিভিয়ে দিলে ছোৱালীৰ অকণমান বদনাম হোৱাৰ চান্স থাকে, সেইকাৰণে মই ক'ব খুজিছোঁ কি যে কিবা খবৰ পালি নে থানাত বহি আড্ডা মাৰি আছিলে? হ? অঁ, কিবা খবৰ পাইছে নেকি? বুজছি, আমাৰ ভাড়া ঘৰতে কি মিলেল আছে। হা? আমাৰ ভাড়া ঘৰতে আছে? কোন? ক'ত লুকাই আছে? এ কাকতিদা, হ'ব দক, বেছি এক্টিং কৰবে নালগে, সব জানা আছে। মুনে আপিটো কিডনেপ কৰি নি গাঁৱৰ ঘৰত ৰাখছি, কি লেভেল চুটা কথা কবা আছি? এই কি কথা কবা আছি? হা, কি প্ৰমাণ আছে? কোনে ক'লে তোক? এৰি কলিতা পুলিচ হৈ বহুত প্ৰমাণ আছে। হেৰি, আপুনি স্বীকাৰ কৰক, নহ'লে কিন্তু মই থানাক লাগিনি থাক দিক দি দিবাক লাগিব একদম। কি কৈছ? তাৰ নাম নাজানো, তোক মই চালা কিবা এডাল পোহ হ'লে ইয়াক মই ধেত্তেৰি এই পুলিচৰ অনৰেচত নামেৰ বুচোন। না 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 না, তোক মই আজি এৰাত নাই। এই ড্ৰেছ খোল, ড্ৰেছ খোল, কাৰণ ড্ৰেছ পিন্ধি থাকোঁতে পিটিলে মানুহে সমালোচনা কৰিব পাৰে। এক মিনিট, তোক কোনে জেক দিলে? এই ধৰণৰ মাল তোৰ মাথাৰ পৰাতো ওলাব নোৱাৰে। কেওঁ দায় কৈছি? আপুনি স্বীকাৰ কৰি দিয়ক, মোৰ প্ৰমোচনটো হ'ব হে। মই স্বীকাৰ কৰি দিলে তোৰ প্ৰমোচনটো হ'ব? হা, দেখিলে দেখিলে, মোকেই ক্ৰিমিনেল বনাই দিলে। হা, তই কেওঁ তোৰ কথা বিশ্বাস কৰিলি? তোক মই নহয়। কেওঁ মানুহজন বৰ আচৰিত। মই প্ৰথম দিনাখন আহোঁতে আপোনাৰ কথা যেনেকৈ গৈছিল, মোক ভাড়াঘৰৰ পৰা খেদিবই গৈছিল। আপুনি হেনো সাংঘাতিক, আপোনাৰ ল'ৰাটো বোলে বৰ বেয়া। জানো জানো, এই কেওঁতক মোৰ ভালদৰে জনা আছে। অৱশ্যে বৈজ্যাত হাৰ্দিক বহুত দিন লগ পোৱা নাই,
এই গাবলাত নাকত তেল লাগি শুই থাক গৈ বৰ দিগদাৰ এনেধৰণৰ পুলিচক বিশ্বাসো কৰিব নোৱাৰি নহয় আৰু বিশ্বাস নকৰিও উপায় নাই নহয় বুজিছে থানাৰ পৰা আহোঁ বলক বলক হেমন্ত কাকতিৰ ঘৰ এইখিনিতে আছিল নেকি বহুদিন অহা নাই পাহৰিলো মই বাৰু চাওঁচোন এইখিনিতে আছিল যেন লাগে এইখিনিতে আছিল যেন লাগে কোনখিনিতে এতিয়া ঘৰটো অঁ জে পি দা দেখোন জে পি দা অঁ হঠাৎ ইয়াত যে আপুনি আপোনাৰ ঘৰলৈকে আহিছোঁ মোৰ ঘৰলৈ হয় বাহ মোৰ কি পৰম সৌভাগ্য আজি হঠাতে ইমান দিনৰ মূৰত মনত পৰিল যে মানে কথা হ'ল কি আমি থানালৈ গৈ আছিলোঁ এখেত মোৰ ভাড়াতীয়া নমস্কাৰ এখেতৰ ছোৱালীগৰাকী কালি ৰাতিৰ পৰাই নাই তাকে বোলো থানালৈ গৈ খবৰ এটা কৰোঁ পুলিচেনো কি কৰি আছে থানালৈ এতিয়া যাব নালাগে বোলক আগতে আপোনাৰ ঘৰলৈকে যাওঁ নহয় মানে কালিৰে পৰা নাই বৰ চিন্তা হৈ আছে এজনীয়ে ছোৱালী গান গায় কিবা সুবিধা কৰিব পাৰোঁ নেকি বুলি ভাবি ইয়ালৈ আহিছিলোঁ কিন্তু হ'ব বলকচোন ইমান চিন্তা কৰিব নালাগে নহয় চুতীয়া এটা কাম কৰোঁ আমি এবাৰ ঘৰৰ পৰা আহোঁ এখেতে ইমানখিনি আহি পালে পদূলি মুখৰ পৰা যাব দিলে বেয়া লাগিব দিয়কচোন নহয় জানো আমি অলপ পিছত যাম নহ'লে হ'ব ঠিক আছে আহক আহক মা কচ মোৰ মাথাটো কিবা এণ্ডি ভিজেল হৈ গৈছে নেকি কি দরকার আছিল কেওদার কথা শুনি মই হেই কাকতিদাক খন্দেক করবাক লাগি তেরি কাকতিদা যে ইমান দিনে মোক ঘৰৰ পৰা উলিয়াই দিয়া নাই আহিলে ছোৱালীজনী কিবা খবৰ পালে নি নাই পোৱা বৰ লজ্জাজনক কথা আছিল চবে কৈছে পুলিচে কিডাল কৈছে পুলিচে কিডাল কৈছে আৰু পুলিচেতো চব মানুহৰ পিছে পিছে ঘূৰি থাকিব নোৱাৰে নহয় বুঝিছে পুলিচ খাই দেউ মোৰ বোধৰে বৰ মৰম লগা ছোৱালী আছিল দেই বৰ ধুনীয়া ছোৱালী তাৰ একো হ'ব নোৱাৰে ভগৱান ইমান নিৰ্দয় নহয় ভগৱান ঠিকে আছে আমি মানুহবোৰহে ঠিকে নাই কি হৈ আছে দেখিয়ে আছে চোন এই মোনে যদি তোৰ পলে নিচি ভালেই হৈছে মোনেতো তাইক ভাল পাইছিল কি সৌ মালিক কাইদেউ প্ৰেমত পৰিছিল মাচোন গমেই নাপাওঁ অ' সেইকাৰণে ভাগৰ সন্মুখত ৰখিলে মোক বেয়া পায় অঁ আৰু সেইদিনা ল'ৰাটোৰ বাইকত উঠি যাওঁতে মুনকাইদেউৰ খং উঠিছিল এ ৰ মই কথাটো ভাবছো সি নভবাও পাৰে হ'লেতো ভালেই হৈ ফাইবৰী এটা পাম দেখিছা মই য'ত চকু দিওঁ অন্যও চকু দিয়ে মোৰ কপালখনেই বেয়া বুজিছে পুলিচ কাইদেউ ইয়াত আৰু নহ'ব মায়ে গাঁৱত ছোৱালী এজনী চাইছে চাবলৈ মাতি পঠিয়াইছে এবাৰ গৈ আহিব লাগিব কমাৰ গাঁও যে আমাৰ গাঁও দাঁতিতেই সেই যে মাইকী মানুহৰ নিচিনা মাতটো দিয়ে যিটো মানুহৰ গেছৰ চিলিণ্ডাৰ অনা নিয়াৰ নামত যে পইচা লয় কোন যিটো কোন সেইটো ক'ত কমাৰ গাঁও এই মই কোনোবা দিনা দেখা পাইছোঁ নেকি আৰু মই তোৰ গাঁৱত গৈছোঁ নেকি হয়তো আপুনি কেনেকৈ চিনি পাব যিটোৱেহে চাই দিছে বাপেক অল ইণ্ডিয়াত কাম কৰে হেনো ছোৱালীজনী এটালৈ গৈছিল তিনিদিনমান থাকিলে যিটোৱে কৈছে তাৰ গাত বোলে অকণো ঘূণ লগা নাই এই তই জানাই হেনাই পিহে পাবি তই ভাল আপি ক'ত পাবি এতিয়া তই যা এপাই যাবা কৈছো মোৰ কিবা এটা খাব লগা আছে মই খাওঁ আৰু তই থাকিলে মোৰ মুখ লাগিব এ নেখাওঁ দিয়ক মই খাই আহিছোঁ এতিয়া মোৰ ভোক লগা নাই এতিয়া মই শুম গাঁৱলৈ যাব লাগিব নহয় মোৰ বিয়া হ'ব লাজে লাগি যায় পায়
মা কসম কি মানুহ থাকে আই এ ভগবান ছোৱালীজনী যাতে ভালে ভালে থাকে দে আৰু তাইক পোৱাৰ পিছত মই একেবাৰে গাঁৱলৈ গুচি যাম এইখন সমাজত তেনেকুৱা কোনো সুবিধা বিচাৰি মই আজিৰ পৰা নাহোঁ ভগৱানৰ বিচাৰ ঠিকেই থাকে কিন্তু কেতিয়াবা মানুহৰ হাতত ভগৱানো অসহায় হৈ পৰে আপুনি দুখ নকৰিব অকল সংগীত জগততেই নহয় সকলোতে এচাম মানুহ আছে যাৰ অসৎ প্ৰবৃত্তিয়ে গোটেই সমাজখন ধ্বংস কৰি পেলাইছে অতিরিক্ত মাখনেরে ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস আগবহাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো হকিন্স প্রেসার কুকার মনোগেটস লিভার ক্যাপসুল এন্ড টনি সিপি মশালা নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G মাই এয়ারটেল অ্যাপ হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি কিমান যে ভাল লাগিছে দাদা আপোনাক ইমান দিনৰ মূৰত লগ পালোঁ হয় হয় অৱশ্যে আপুনি এনেই আহি সময় নষ্ট কৰা মানুহ নহয় আপুনি নতুন নতুন সৃষ্টিত ব্যস্ত থাকে লগতে আপোনাৰ পৰিবাৰেও বুজিছে কাকতি আমাৰ দিন আৰু নাই নতুন নতুন মানুহ আহি আছে আমি পুৰণাবোৰ সকলো লাহে লাহে আউট হৈ গৈছে নহয় নহয় জেপিদা নতুন যিমানেই নাহক কিয় আপোনালোক হ'ল আমাৰ গীত মাতৰ সত্তা যিটো আত্মা তাক আপোনালোকে জীয়াই ৰাখিছে বুঝছে জেপিদা ছোৱালীজনীয়ে ভাল গান গাইছিলে কোনোবা দুষ্টচক্ৰৰ হাততে পৰিল চাগে ক'ত বা কি কৰি আছে একো গম নাপাওঁ আৰু মোকেই চাওকচোন মই আপোনাৰ কথা এবাৰলৈ মনত পেলাব নালাগেনে আপোনাক যদি মই লগ লগাই দিলোঁহেঁতেন ছোৱালীজনীৰ এই অসুবিধাবিলাক এই হুলস্থুলবিলাক নহ'লহেঁতেন এৰা বৰ ভুল কৰিছে কিন্তু ঘটনাক্ৰমে ছোৱালীজনী মোৰ হাতত পৰিল কি আপোনাৰ হাতত পৰিল এওঁৰ মই প্ৰগ্ৰাম এটা কৰি ৰাতি ঘূৰি আহিছিলোঁ হঠাৎ ছোৱালীজনী গাড়ী এগত পৰিল ব্ৰেক মাৰিলোঁ দুখ নাপালে যদিও ক'ব নোৱাৰা হৈ গ'লোঁ পুলিচক খবৰ দিবও ভয় লাগিল ঘৰলৈ লৈ গ'লোঁ ভাগ্য ভাল ৰাতিপুৱা চেতনা ঘূৰি আহিল তাৰমানে তাই বৰষা হেৰুৱা ছোৱালীজনী ৰাতিপুৱা সময়ত তাই সকলো ক'লে আপোনালোকৰ ঘৰ যে ভাড়া থাকে সেইটোও ক'লে এনে মই তাইৰ গানো শুনিছোঁ বৰ সুন্দৰ গায় মোক ছোৱালীজনীৰ প্ৰয়োজন আছিল গানৰ ৰেকৰ্ডিঙৰ কামবোৰ কৰিব বুজি পালোঁ তাৰমানে তাই যিটো বিচাৰি আহিছিল তাই সেইটো পালে হয় মই তাইক ৰিহাৰ্চেল কৰিব দি মিছেছৰ লগত মই ইয়ালৈ আহিছোঁ এতিয়া কাকতি হলচলি যাওঁ বোলক এওঁ একেবাৰে পলিহাটৰে হৈ আছে আপোনাৰ পৰিবাৰৰ ওচৰত আছে বুলিহে আৰু তাইক পোৱাৰ পিছত মই একেবাৰে গাঁৱলৈ গুচি যাম এইখন সমাজত তেনেকুৱা কোনো সুবিধা বিচাৰি মই আজিৰ পৰা নাহোঁ বৰ কদৰ্য এইখন সমাজ ভুল কৈছে চুতীয়া বহক সমাজৰ কিছুমান মানুহে বেয়া গোটেই সমাজখন বেয়া নহয় আপুনি যিখন সমাজৰ কথা কৈছে সেইখন সমাজত এই জেপি দাওঁতৰ নিচিনা সভ্য আৰু প্ৰকৃত শিল্পীও আছে বেয়া নাপাব আচলতে জানেইতো মোৰ মনৰ অৱস্থাটো কেনেকুৱা হেৰি আমি যাওঁ নেকি হেহ ক'ত যায় হে বাদ দিয়ক যি কৰে ভগৱানে সদায় ভালৰ কাৰণেই কৰে কি কৈছে হে মোৰ ছোৱালীজনী হেৰাইছে আৰু ভালৰ কাৰণে বুলি কৈছে ঠিকেই কৈছোঁ মই ভালৰ কাৰণেই কৰে অৰে আপোনাৰ সপোন দিঠকত পৰিণত হ'ব গৈ আছে নাই নাই একো সপোন নাই একো আশা নাই মাথো তাইক লৈ ঘৰলৈ যাবলৈ পালেই হ'ল ভগৱানৰ ওচৰত মই একো বিচৰা নাই মাথো তাইক লাগে আৰু একোৱেই নালাগে যাব কিন্তু সম্পূৰ্ণ সন্তুষ্ট মনেৰে আপোনাৰ ছোৱালী সুস্থ হৈ আছে এখেতৰ ঘৰত এখেত বিশিষ্ট গীতিকাৰ পৰিচালক গায়ক সংগীতজ্ঞ সুৰকাৰ জেপিদাৰ হাতত কি কেনেকৈ আপোনাৰ ওচৰ পালেগৈ অৰে তাই আহিলে সকলো গম পাব মুঠৰ ওপৰত এই লম্পটকেইটাই তাইক গোৰ মাৰি গংগাত পেলালে তাই এতিয়া এখেতৰ পৰিবাৰৰ লগত ৰিহাৰ্চেল কৰি আছে অহাকালি তাইৰ গানৰ ৰেকৰ্ডিং আছে এইবোৰ মই কি শুনিছোঁ মই শুনা কথাবোৰ সঁচানে সঁচা তাই বহুত টেলেণ্টেড ছোৱালী আজিও আমাৰ ঘৰতে থাকিব কিবা শিকাবলগীয়া আছে প্ৰভু এয়া তোমাৰ কি বিচাৰ হেৰি ভগৱানৰ বিচাৰ ঠিকেই থাকে কিন্তু কেতিয়াবা মানুহৰ হাতত ভগৱানো অসহায় হৈ পৰে আপুনি দুখ নকৰিব অকল সংগীত জগততেই নহয় সকলোতে এচাম মানুহ আছে যাৰ অসৎ প্ৰবৃত্তিয়ে গোটেই সমাজখন ধ্বংস কৰি পেলাইছে ঠিকেই কৈছে মোৰ ভাড়াঘৰখনৰো বদনাম হ'লহেঁতেন নহয় নহয় আপোনালোকৰ ভাড়াঘৰলৈ আমি নহা হ'লে ঘটনাক্ৰমে হ'লেও আমি এই সুবিধা নাপালোহেঁতেন গানৰ ৰেকৰ্ডিং হোৱাৰ পিছত আমি ঘৰলৈ গুচি যাব পাৰিমনে পাৰিব ৰেকৰ্ডিং থাকিলে আহিব লাগিব তাই মোৰ ঘৰতে থাকিব পাৰিব হ'ব চুতীয়া এই ভাল খবৰটো চুতীয়ানীক দিয়ক গৈ যাওক
বুঝছে জেপিদা, এই মানুষ হলে বড় আনন্দ পাইছে। হয়, থ্যাংক ইউ জেপিদা, ইউ আর অলওয়েজ গ্রেট। দেখলা পুলিশের কামাল, 24 ঘণ্টার ভিতর ছোৱালী কত আছে পাত্তা উলিয়ে দিলো। কলকাতা পুলিশ হয়, পুলিশ ইজ দ্য ভেরি সিনসিয়ার ডিউটি অন আসাম পুলিশ, সো ইউ আর দ্য নাও দ্য আসাম দ্য ফেভার দ্য রাইট টু রাইট নাও ইজ দ্য পুলিশ দি আসাম পুলিশ। কি হল কিলে বলবলাই আছা? আপনি খবর তো পালাক না? অ পালো। ও রবা, তুমি বা আকো কিহর খবরের কথা কলা? বা পোয়াত তো বহুত খবরে পাইছো। ও আপনি বা কি খবর পালাক? খবর মানে এটিএমত এতিয়াও ভিড় কমা নাই, ফাঁসি বজাৰত কোটি কোটি টকা ওলাইছে। 2000 টকীয়া নোটটো আমি আগতে তেতেলি খাওঁতে পোৱা নকলি পইচাটোৰ নিচিনা। হে তেৰিকা, তুমি আকৌ ইমান চিন্তা কৰিব পৰা হ'বা কেনেকে? নহয়নে, আমাৰ ভাড়াঘৰলৈ পঢ়ি থকা ল'ৰা এটা আহিছে, সেইটোহে ক'ব বিচাৰিছা? হে তেৰি, মেইন চুইচ ক'বাতে আছে, এই পুলিচে ছোৱালীজনী বিচাৰি পালাক নহয়, গম পোৱা নাই নেকি? হয়নে, পুলিচেহে ছোৱালীজনীক বিচাৰি উলিয়ালে, নহয় জানো? গোটাই পিটাই দিবা, ৰান্ধি বাঢ়ি দিবা, খোৱাটো ভাল। হেৰা, তোমাৰ নিচিনা পুলিচৰ কিন্তু কেপাচিটি আছে দেই। নহয় মানে বাইদেউ, থানাত ফোন কৰি খবৰ লওঁতে ওলাল বুলি ক'লা। ওলালে মানে মানুহ এহালে পালে, আজি ৰেকৰ্ডিং আছে গানৰ, চুতীয়া আৰু চুতীয়ানী তালৈকে গৈছে, কাইলৈ যাবগৈ বোলে। অ' হয় নেকি? অ' নহয় মানে আমাৰ পুলিচে ইনভেষ্টিগেশ্যন কৰি আছিলতো। অ' বাইদেউ, কথা এটা সোধো, এই মোন নাহে নেকি? আহিব, অকণমান দেৰি হ'ব, ৰাসৰ জাল এতিয়ালৈকে যোৱাই নাই নহয়। ছোৱালীজনী কিন্তু ভাল আছিল দে, আমাৰ মুনুৰ কাৰণে কথা এটা চলাব পৰা হ'লে ভাল আছিল নেকি? মই ফোনত সুধিছিলোঁ, সি ক'লে আৰম্ভণিতে পচন্দ হৈছিল, এতিয়া বোলে বাদ দিলে। সেয়াহে ল'ৰা, এতিয়া গাঁৱত এজনী লম্ভী আহিব, তাৰপাছত অলপ দিন মোৰ মূৰটো খাব। বুজি বাইদেউ, অলপ পচন্দ হোৱাৰ লগে লগে হেণ্ডকাপ লগাই দিব লাগে, ঠিক হৈ যাব। আহো দক, অৱশ্যে ভাল লাগিলহে, ছোৱালীজনীকো পালাক আৰু তাই গান গোৱাৰ চান্স পালাক, সেইকাৰণে ভাল লাগিল। আহো দক। এৰা, এই কলিতা পুলিচেও চিন্তা কৰিছে মুনৰ বিয়াখনৰ কথা, আমাৰ এখেতেহে কথাটো ছিৰিয়াছলি নলয়, মানে যেতিয়াই কওঁ তেতিয়াই ক'ব কি খোৱাব, খাব আৰু আমাৰ ভাগৰে কিবা এটা, একেবোৰ কথাকে মই কিমান ক'ম আৰু। বোৱাৰীজনী আহিলে অকণমান পৰিৱৰ্তন হ'ব, সকলোৰে ভাল লাগিব, মানে অকণমান পৰিৱৰ্তন এটা লাগেতো, একঘেয়ামি হৈছে নহয়, নহ'লে কথাবোৰ একো নেভাবেই মানে। পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ, বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ, তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ, কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। Co-powered by Anmol Butterback, অতিরিক্ত মাখনেরে ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, আগবহালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, হকিন্স প্রেসার কুকার, মনোগেটস লিভার ক্যাপসুল এন্ড টনি, সিপি মশালা, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোড, আইডিয়া 4G, মাই এয়ারটেল অ্যাপ, হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ, টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি।